বিজেপিয়ে অসম আৰু পঞ্জাৱত কংগ্ৰেছৰ বিৰুদ্ধে চলাইছে অপপ্ৰচাৰ। 70,000 লোকৰ সমাগমৰ উদ্দেশ্য লৈ আয়োজন কৰা প্ৰধানমন্ত্ৰীৰ সভালৈ নাহিল 5,000 লোক। গুৱাহাটীৰ ৰাজীৱ ভৱনত সংবাদমেল অনুষ্ঠিত কৰি বিজেপিক ক্ষুৰধাৰ সমালোচনা অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰা আৰু নগাঁও লোকসভা সমষ্টিৰ সাংসদ বৈদ্যুৎ বৰদলৈ। যে অসমত বিজেপি দল আৰু চৰকাৰৰ ফালৰ পৰা আমাৰ পাঞ্জাৱৰ আমাৰ দলৰ চৰকাৰখন আৰু আমাৰ মুখ্যমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে এটা অপপ্ৰচাৰত দল আৰু চৰকাৰ লিপ্ত হৈছে। ইতিমধ্যেই সকলোৱে গম পাইছে যে মোদী ডাঙৰীয়াৰ যিখন সভা আছিল তাত 70,000 মানুহ আহিব বুলি পেলাই লক্ষ্য স্থিৰ কৰি তেখেতসকলে সভাস্থলী প্ৰস্তুত কৰিছিল। আৰু মোদী ডাঙৰীয়া যেতিয়া ভাটিন্দা এয়াৰপৰ্ট আহি পালে, ভাটিন্দা এয়াৰপৰ্টৰ পৰা সভাস্থলীলৈ হেলিকপ্টাৰ যোগে অহা কথা আছিল আৰু সেই মুহূৰ্তলৈকে সভাত ইতিমধ্যে সেই ভিজুৱেলবিলাক প্ৰকাশ হৈছে যে মাত্ৰ 5,000 মানুহ আছিল বুলি কেইবাখনো ৰাষ্ট্ৰীয় কাকতে ইতিমধ্যে প্ৰকাশ কৰিছে। আৰু যিটো কাৰণে সভাখনত মানুহ গোট খোৱাৰ স্বাৰ্থতেই হওক, মোদী ডাঙৰীয়াই হেলিকপ্টাৰেৰে সভাস্থলীলৈ গমন নকৰি হঠাৎ তেখেতে গাড়ীৰে সভাস্থলীলৈ যাবলৈ সিদ্ধান্ত লয়। হেলিকপ্টাৰেৰে সভালৈ যোৱা সিদ্ধান্ত বাতিল কৰি হঠাৎ স্থলপথেৰে যাত্ৰা কৰিছিল মোদীয়ে, কিন্তু সভাত উপস্থিত নাছিল জনগণ। পঞ্জাৱৰ কৃষকে বিচৰা নাছিল প্ৰধানমন্ত্ৰীয়ে সভা অনুষ্ঠিত কৰাটো। কৃষকে বৰ্জন কৰা সভাত গৈ লজ্জিত হোৱাৰ ভয়ত প্ৰধানমন্ত্ৰীয়ে পঞ্জাৱৰ চৰকাৰলৈ দুখ ঠেলি উলটি গ'ল। যোৱাকালি যিখন ৰাজনৈতিক সভা পঞ্জাৱত অনুষ্ঠিত হোৱাৰ কাৰণে ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া তালৈ গৈ পেলাই সম্বোধন কৰাৰ কথা আছিলে, এতিয়া সভা আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই সেই সভাখনলৈ নোযোৱাৰ সিদ্ধান্ত ল'লে যেতিয়া দেখিলে যে তাত মানুহ নাই। কিন্তু কিবা এটাতো বিচাৰিব লাগিব, দুখ এটা দিব লাগিব। আমাৰ অসমীয়া দেখাৰ কথাই আছে যে নাচিব নাজানিলে চোতালখন বেকা। গতিকে তেওঁলোকৰ উৰ্বৰ মস্তিষ্কৰে সৈতে উপায় এটা বিচাৰি পালে আৰু গোটেই দুখ এতিয়া পঞ্জাৱ চৰকাৰৰ হাততে দিছে যে প্ৰধানমন্ত্ৰীৰ নিৰাপত্তা দিবলৈ ব্যৰ্থ হোৱাৰ কাৰণেহে প্ৰধানমন্ত্ৰীয়ে ঘূৰি আহিব লগা হ'ল। আনফালে ৰাজ্যসভাৰ নিৰ্বাচনত বিধায়িনী দলৰ মতামত বিচৰাৰ লগতে হৰ্চ ট্ৰেডিঙৰ এক্সপাৰ্ট ৰাজ্যৰ মূল আসনত বহি থকা বুলি মন্তব্য সভাপতি ভূপেন বৰাৰ। ৰাণা চৌধুৰীৰ প্ৰতিবেদন, মাই নিউজ এনি। মাই নিউজ এনিৰ বিশেষ অনুষ্ঠান আপোনাৰ সমষ্টি আপোনাৰ বিধায়ক। আমি যাম প্ৰতিটো সমষ্টিলৈ, কি কয় মন্ত্ৰী বিধায়কে, কি কয় সাধাৰণ ৰাইজে। প্ৰতিটো সমষ্টিৰ উন্নয়নৰ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট, অসীম কুমাৰ ডেকাৰ সৈতে বিশেষ অনুষ্ঠান আপোনাৰ সমষ্টি আপোনাৰ বিধায়ক।